নমস্কাৰ প্ৰিয় শ্ৰোতা দৰ্শক আজি আমি আলোচনা কৰিবলৈ খুজিছোঁ এটি বিষয়টি হৈছে খেল আৰু জীৱিকা এই বিষয়টি আলোচনা কৰিবলৈ আমি আজি আমাৰ ষ্টুডিঅ'ত আমন্ত্ৰণ কৰি আনিছোঁ অসমৰ এগৰাকী প্ৰাক্তন তাৰকা খেলুৱৈ গিলবাৰ্টছন সাংমা আপোনাক ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ নমস্কাৰ খেল আৰু জীৱিকা শীৰ্ষক আজি আমি বিষয়টোক লৈ আলোচনা কৰিব খুজিছোঁ আপোনাৰ সৈতে কিন্তু প্ৰথমে খেলৰ প্ৰতি বিশেষকৈ ফুটবলৰ প্ৰতি আপুনি জনাজাত বা সেই ফুটবলৰ প্ৰতি আপোনাৰ সেই আকৰ্ষণ বা ফুটবলে আপোনাৰ প্ৰথম প্ৰেম বুলি আগতেও কৈছে কেনেকৈ আৰম্ভ হ'ল ফুটবল খেলটো মই সৰুৰে পৰাই খেলিছোঁ যেতিয়া সৰু আছিলোঁ তেতিয়াৰ পৰাই ফুটবলৰ প্ৰতি মোৰ প্ৰথম প্ৰেম বুলিয়ে ক'ব পাৰি আৰু আমি যদিও ইমান এটা সুবিধা পোৱা নাছিলোঁ তথাপিতো ফুটবল খেলক লৈ আমাৰ সৰু সুৰা টীম এটাও আছিল সেই হিচাপেই খেলি গৈ আছিলোঁ আৰু যেনেকৈ অৱশ্যে আমি সুবিধা পাব লাগিছিল সেইমতে আমাৰ দিনত সেই সুবিধাটো নাছিল নথকাৰ বাবে আমি কেতিয়াবা ৰুৱাব টেঙাও খেলিছোঁ অৱশ্যে নেখেলা নহয় কেতিয়াবা ৰুৱাব টেঙাও খেলিব লগা হয় এইবোৰ সঁচা কথা মিছা কথা নহয় যা হওক ফুটবলৰ প্ৰতি এটা খুব ধাউতি আছিল আৰু আমাৰ ছিনিয়ৰ যিবিলাক প্লেয়াৰ আছিল তেওঁলোকৰ অনুসৰণ কৰি আৰু যিখিনি পাৰোঁ কাৰণ আমাৰ মাজত তেতিয়া এটাই ফুটবল থাকে যেনে তেনে সেইটো চবেই চাৰিনা আঠনা পইচা উঠাই মেলি আমি মানে ফুটবল এটা কিন্তু তেতিয়া টি বল আছিল টি বলটো অৱশ্যে বহুতেই নাজানে টি বল কিয় কয় টি আও নামত আছিল টি বল আছিলে তেতিয়া টালি মিলেন আও তেতিয়া টি বলটো খুব প্ৰচলিত আছিল সেইটো সময়ত দেই সেইটো বল পালেই আৰু আমি খুব ভাবোঁ টি বল আছে টি বল এইটো বোলে খুব নামী বল খুব নাম আছে ইয়াৰ আৰু লেচিং লগোৱা কিন্তু সেইটো ই দি মাৰে নহয় টানে ফিটা লগোৱা সেইটো বল আছিল আৰু তো যা হওক বাৰু সেইখিনি সময়তো আৰু তেওঁলোক এই আমাৰ ছিনিয়ৰ প্লেয়াৰসকলকে অনুসৰণ কৰি যিমানখিনি খেলিলোঁ তো খেলি গ'লোঁ আৰু কিন্তু মোৰ প্ৰথমৰ পৰাই খুব ইচ্ছা আছিল মানে ফুটবল খেলৰ বিষয় লৈ কাৰণ সেই সময়ত আমি অন্য খেলৰ বাহিৰে ফুটবলটো আমি বেছিভাগ আমি ইণ্টাৰেষ্ট দিছিলোঁ আৰু ঠিক তেনেকৈয়ে মোৰ মানে ফুটবলৰ প্ৰতি এটা মৰম ভাৱ এটা আহিলে আৰু সেইমতেই খেলি গৈ আছে আপুনি নিজে কৈছে যে প্ৰথমে ৰবাব টেঙা বল লৈ পেলাই খেলিছিল তাৰপিছত টি আও নামেৰে যিটো বল আৰম্ভ হৈছিল কম কম পইচা আপোনালোকে বুটলি ইজনে সিজনে বুটলি লৈ এটা এটা বল কিনি খেলা আৰম্ভ কৰিলে কিমান বয়স আছিল তেতিয়া আপোনাৰ তেতিয়া ক্লাছ ফ'ৰ মানত গৈছোঁৱেই আৰু ক্লাছ ফ'ৰত মানে তাৰ আগতেই আছিলে প্ৰথম দ্বিতীয় শ্ৰেণীটো দ্বিতীয় তৃতীয় শ্ৰেণীটোৱে খেলিছোঁ অৱশ্যে খেলা নহয় কিন্তু মই এই পাছৰখিনিয়ে কৈছোঁ ইমানখিনি প্ৰায় মই ধৰিছোঁ আৰু যে ধৰক মই আমি তেতিয়া হাইস্কুল যোৱা নাই আৰু মানে এল পি স্কুলতে আছিলোঁ সেই তেতিয়াৰ পৰাই মানে খেলাৰ অভ্যাসটো কৰিছোঁ আৰু মানে আছেই আৰু দেখিলে দিনত আৰু ই হয় আৰু স্কুলৰ পৰা আহোঁ স্কুলৰ পৰাই কিতাপ পঢ়ি থৈ আৰু অন্য কাম নাই আমাৰ ফিল্ডলৈ লৰ মাৰি যোৱা আৰু এটা কথা আমাৰ এইটো কাৰণে ভাল আছিল মই আছিলোঁ একচুৱেলি ডিব্ৰুগড় পুলিচ ৰিজাৰ্ভত আৰু পুলিচ ৰিজাৰ্ভত সদায় এখন গ্ৰাউণ্ড থাকে পেৰেড গ্ৰাউণ্ড হয় কিন্তু সেইটোৱে আমি চব ইউজ কৰোঁ ফুটবলো হয় খেলাও হয় বিভিন্ন ধৰণৰ খেলাও হয় স্পৰ্টছ হয় আৰু পুলিচৰ তাত যিমানবিলাক কোচ কাবাজ চলিব লাগে সেইবিলাকো হয় কিন্তু আমি যিখিনি সময় পাওঁ সেইখিনি সময়ত গৈ আমি সেই তাতেই খেলোঁ কেতিয়াবা কেতিয়াবা কি কৰোঁ আমাৰ ওচৰতে গেৰেম বজাৰ খলিয়া মাৰি বুলি এনেকৈ সৰু সৰু এটা এটা মানে গাঁও নিচিনা ই আছিল গাঁও মানে আৰু ডিব্ৰুগড়ৰ ভিতৰতে তাতে আৰু আমি কি কৰোঁ অলপ অলপ পইচা উঠাওঁ আৰু সিহঁতি অলপ পইচা উঠাব আমি এটা পাৰ্টি অলপ পইচা উঠাওঁ সৰু এটা চিল কিনো সেই চিলটো আমি আৰু তাতে কম্পিটিশ্যন খেলোঁ তাতে মানুহ বহুত জমা হয় আৰু আৰু এনেই খুব মানুহবিলাক খুব ইণ্টাৰেষ্টেড তেনেকৈ মানে খেলিহে লাহে লাহে আগবাঢ়ি গৈ আছোঁ ডাঙৰখিনিও তেওঁলোকে তেনেকৈ খেলে তেওঁলোকে অলপ ইফালে ইফালেও যায় খেলিবৰ কাৰণে তো আৰু আমিও ধৰকচোন তেনেকৈ গৈ আৰু আগবাঢ়ি গৈ আছোঁ আৰু পাছৰখিনি পাছত হ'ব পাৰোঁ মই আগতেও আপোনাৰ লগত যেতিয়া কথা পাতিছিলোঁ আপুনি কৈছিল যে সেই সময়ত যিটো পৰ্যায়লৈ আপুনি উপনীত হৈছে আজি আপুনি কোনো ধৰণৰ প্ৰফেচনেল প্ৰশিক্ষণ আপুনি ল'বলৈ পোৱা নাছিলে আপুনি কেনেকৈ শিকিছিল আৰু আপুনি কেনেকৈ এই পৰ্যায়ত উপনীত হ'বলৈ সক্ষম হ'ল নিজৰ চেষ্টা ডেফিনেটলি লাগিব নিজৰ চেষ্টা নিজৰ চিন্তাধাৰাও আছিল আপোনাৰ যে মই অকণমান দূৰলৈ যাম খেলিম দূৰলৈ চিন্তা কৰিছিল আপুনি কিন্তু বিশেষকৈ কোনো ধৰণৰ প্ৰফেচনেল প্ৰশিক্ষণ নোলোৱাকৈ কেনেকৈ আপুনি আগবাঢ়িবলৈ সক্ষম হৈছিল এই বস্তুটো প্ৰশিক্ষণটো নাপালোঁ প্ৰশিক্ষণ অৱশ্যে চাকৰিত অহাৰ পাছতহে একচুৱেলি বাহিৰৰ কোচৰ প্ৰশিক্ষণ পাইছোঁ কিন্তু ইয়াতে এটা কথা আছে মানুহে কয় দেখিও খেলা শিকে
খেলিও শিকে বিভিন্ন ধৰণৰ না মানুহৰ পৰা কোনোবাই কিবা এটা ধৰক চাজেশ্যন দিলে কিবা ক'লে যে এইটো এনেকুৱা এইটো এনেকুৱা মই যদি একচুৱেলি নিজৰ মনত বাঢ়ি দিলোঁ যে হয় কথাটো ঠিক আৰু এটা কথা মই আপোনাক ক'ব বিচাৰোঁ মেইন কথাটো হ'ল ডিব্ৰুগড় পুলিচ হিচাপত গ্ৰাউণ্ডৰ কিনাৰতে এখন প্ৰকাণ্ড ৱাল এটা আছে 10 ফিট ৱাল প্ৰায় 110 মিটাৰমান হ'ব মানে এইটো জেলটো কেনেকুৱা হ'ব আৰু জেলৰ ৱালটো দেখিছে বোধহয় কেতিয়াবা ক'ৰবাত না একদম গ্ৰাউণ্ডৰ গ্ৰাউণ্ড ইয়াতে ওচৰতে লাগি আছে কেতিয়াবা কি হয় লগৰীয়া নাথাকে বা কেতিয়াবা বলটো পাওঁ তেতিয়া কি কৰোঁ মই ৱালত খুব মাৰোঁ এই মাৰোঁতে মাৰোঁতে কেতিয়াবা কি হয় ছাপ'জ এতিয়া ৱাল পাছটো কেতিয়াবা কি হয় মই ৰানিঙত গৈ আছোঁ বলটো উইথ বল মই গৈ আছোঁ জিগজাগ কৰিছোঁ কিবা কিবি কৰি মানে ৱালত যেতিয়া মাৰি দিওঁ ৱালটো বলটো যেতিয়া ৱালত লাগে বলটো গুচি যায়গৈ তেতিয়া কি হওঁ মই এটা স্প্ৰিণ্ট লওঁ স্প্ৰিণ্ট মই ল'বই লাগিব কাৰণ বলটো মই ধৰিব লাগিব চাওক আপুনি বস্তুটো কেনেকুৱা চাওক তাই মনত ভাবোঁ যে এইটোতো ভাল বস্তুটো মোকতো মানুহ কেলৈ লাগিছে ই কৰিব প্ৰেক্টিছৰ কাৰণে কেতিয়াবা পালোঁ টীম মেটছ খেলিলোঁ বা ইজনে সিজনৰ ই খেলিলোঁ এইটো বেলেগ কথা কিন্তু সেই দেখিলোঁ মই একচুৱেলি এই জেলৰ ৱালত মাৰি মাৰিয়ে ফুটবল লাগিছোঁ কেতিয়াবা ফুটবলটো নাপাওঁৱেই মই কৈ গৈছোঁ আগতে এই ৰব টেঙাকে তেনেকৈ খেলোঁ ৰব টেঙাকে সেইটো মাৰি খেলোঁ কেতিয়াবা হয় কেতিয়াবা জোৰকৈ মাৰিলে ফাটিও যায় ৰব টেঙাকে বেছি দেৰি লাষ্টিঙো নহয় এই তেনেকুৱা আৰু কোনো একচুৱেলি আৰু আমাৰ ছিনিয়ৰ প্লেয়াৰ যিসকল আছে তেওঁলোকক চাওঁ তেওঁলোকে যেতিয়া ফুটবলটো খেলি থাকে মেচ খেলে বা প্ৰেক্টিছ কৰে চাওঁ তেওঁলোকে কি কৰে সেইবিলাকেই অনুসৰণ কৰোঁ সেইবোৰ অনুসৰণ কৰি কৰিয়ে মানে আগবাঢ়ি যায় কেতিয়াবা কি হয় যেনেকৈ বল জেগলিংটো কৰে যে বলটো মাৰি থাকে তেনেকৈ আমি তেতিয়া প্ৰথমে যেতিয়া কৰিছোঁ বলটো এবাৰহে মাৰোঁ দ্বিতীয়বাৰ ভৰিত মানে লগাবই নোৱাৰোঁ মানে এইবোৰ বস্তু আয়ত্ত কৰিবলৈ না মানে সেই তেনেকৈ কৰি কৰিয়ে মই ওলাই আহিছোঁ আৰু আপুনি নিজে কৈছে যে আপুনি জেলৰ ৱালখনত ৰবাব টেঙাই হওক বা ফুটবলে হওক নিজেই আপুনি অকলে আপুনি প্ৰশিক্ষণ লৈ আপুনি শিকিবলৈ সক্ষম হ'ল লগতে আপুনি কৈছে যে সেই সময়ত আসাম পুলিচৰ যিসকল দক্ষ খেলুৱৈ আছিলে তেওঁলোককো আপুনি চাবলৈ সক্ষম হয় বা তেওঁলোকৰ পৰা শিকিবলৈ সক্ষম হৈছিল এনেকুৱা কোনোবা এগৰাকী খেলুৱৈ আছিল নেকি সেই সময়ত যাৰ আপুনি ধৰক টেকটিক্সেই হওক বা তেওঁৰ ফুটৱৰ্ক খুব ভাল পাইছিলে বা খুব অনুসৰণ কৰিবলৈ চেষ্টা কৰিছিলে নিশ্চয় মই প্ৰথম অসম পুলিচৰ খেলা চাইছোঁ ডিব্ৰুগড়ত 68 নে 69 এনেকুৱাত অসম পুলিচৰ টীমটো গৈছে ডিব্ৰুগড় এখন এক্সিবিশ্যন মেচ খেলিবলৈ আৰু তাত খেলিছে এগেইনষ্টত খেলিছে ডিব্ৰুগড় ডিষ্ট্ৰিক্ট টীমটো ডিব্ৰুগড় ডিষ্ট্ৰিক্ট টীমটো বহুত ভাল তেতিয়া অৰুণ বৰঠাকুৰ মুকুল চাবাছ ফজাল হক অমল ফাৰ্ষ্ট আহিছে তেতিয়া তছেন বৰা তেওঁলোক আছিল ডিব্ৰুগড় টীমটোত আমিতো আৰু এতিয়া ওচৰতে গ্ৰাউণ্ড আছে গভৰ্ণমেণ্ট স্কুল গ্ৰাউণ্ড আছে ওচৰতে গ্ৰাউণ্ডত আৰু গ'লে আমাক টিকেটটো আমিতো নাপাওঁ এই কোনোবা কোনোবা চুৰ কৰি লৰ মাৰি গৈ গছপৰ থুটি চাওঁ নহ'লে গৈ তাত এটা কবৰস্থান আছে মানে সেই কবৰস্থানৰ ৱাল পাৰ হৈ কিনে আহি কিনে চাওঁ এই তেনেকুৱা আৰু তেনেকুৱা চাই চালোঁ কিন্তু খেলাখন কিন্তু চালোঁ চাই মানে তেতিয়া অসম পুলিচত আছে কালিমুদ্দিন আছে সুনীল মাৰাগ চন্দ্ৰমোহন গঞ্জু বিজয় সিং থলেন ৰায় মানে ফুল মেইন টিমটো জয়ৰাম বাগদাৰী হৰেণ সোণোৱাল পুৰা তাৰকা টীমটো আছে 71ৰ বৰ্ডাৰ ট্ৰফি চেম্পিয়ন টীমটো আছে মাইমানৰ যিটো খেলিছিলে 71ৰ চাওক তো তেতিয়া কি হ'ল তেওঁলোকৰ খেলা চালোঁ খেলা চাই মোৰ মানে মাইণ্ডটোৱে উল্টা হৈ গ'ল আৰু কি কৰিম এতিয়া মই কেনেকৈ পুলিচত সোমাম চাওক আৰু সেইটো সময়ত সুনীল মাৰাক চন্দ্ৰমোহন গঞ্জু ইণ্ডিয়া ট্ৰায়েলত গৈছে মানে সেইটো ছিজনত তো 69 আহিল তো 70ত মই ভাবিলোঁ নাই নহ'ব তেতিয়া অলপ ওখ পাখ হৈছোঁ আৰু কিন্তু মোৰ তেতিয়ালৈকে বয়স হোৱা নাই দেই মোৰ মানে চাকৰিত ভৰ্তি হ'বলৈ পুলিচত মোৰ বয়স হোৱা নাই এতিয়া তো উপায় নাপায় এদিন আৰু এই কিবা এটা কথা মই সঁচা কথা এটা কৈছোঁ দেই আপুনি কাহিনীটো শুনক তো মানে বাৰিষা ব্ৰহ্মপুত্ৰত পানী বাঢ়ে বহুত পানী বাঢ়ে মানে যেতিয়া সেই পানী বাঢ়ি একদম ওখ হৈ একদম মথাউৰি ওচৰ পাই যায়গৈ আমি কি কৰোঁ ছিজন সেই পানী অহা ছিজনত কি কৰোঁ খৰি ধৰিবলৈ যাওঁ এই লংগৰ মাৰি মাৰি দুৱে খৰিবোৰ আহে টানি টানি আনো এইটো কৰিলোঁ দেই সেইটো কৰি প্ৰত্যেক বছৰে কৰোঁ তাৰমানে আনি আমি মথাউৰি পিছ এক চাইডে গোটাওঁ গোটাই গোটাই পাছত আৰু আমাৰ নিজৰ কামৰ কাৰণে সেইবোৰ বিক্ৰী কৰোঁ তাৰ কি হ'ল সেইবাৰ ময়ো ধৰিলোঁ খৰিটো ধুনীয়াকৈ ধৰি মেলি প্ৰায় এক ট্ৰাকমান খৰি ধৰিছোঁ মই ডাঙৰ ডাঙৰ আছে কিছুমানটো আনিব নোৱাৰোঁ পাৰ কৰি থওঁ ধুনীয়াকৈ থৈ আৰু পিছদিনা আৰু গ্ৰাহক বিচাৰি ই কৰিম আৰু তো কি হ'ল পিছদিনাখন ৰাতিপুৱা গ'লোঁ দেখিলোঁ মোৰ খৰিখিনি নাই তাত একদম সঁচা কথা পিছদিনাখন পাছত গম পালোঁ
দেউতাই খৰিখিনি বিক্ৰী কৰি দিলে এইটো লৈয়ে ঘটলমান মানে আমাৰ ই হ'ল আৰু মনোমাল্য হ'ল মনোমাল্য হোৱাৰ পাছত তো দেউতাও মানে এতিয়া কি ক'ম আৰু দেউতাই যেতিয়া কৰিলেতো কৰি তথাপিও আৰু এতিয়া মই ভাবিছোঁ এইখিনি বিক্ৰী কৰি মই যেনে তেনে দেৰগাঁও আহিম দেৰগাঁও আহি কিনে মই আৰু ভাড়াটোতো মোৰ ওলাব নিশ্চয় যেনে তেনে সেইটো গ'ল তেনেকৈ আৰু তাৰপাছত কিবা এইটো কথা কি কৰোঁতে দেউতাই আৰু গম পালে কেনে কথাটো মোৰ ওপৰত উঠিছে কিবা হৈছে হেন কৰি মানে অলপ মানে বেয়াকৈ অলপ মাৰো খালোঁ অলপমান অৱশ্যে পিছ দিনাখন কি হ'ল তেতিয়া কিবা এটা আন্দোলন হৈ আছিল দেৰগাঁৱত আছিল ফাৰ্ষ্ট টিপিৰ এটা পাৰ্টি আছিল সেই পাৰ্টিটো মানে যাবলগীয়া আছে দেৰগাঁৱত আহিব তেওঁলোকে তেওঁলোকক ৰিলিজ কৰি তাৰপৰা সিহঁতৰ গাড়ীখনত উঠি দেৰগাঁও আহিলোঁ তো দেৰগাঁও আহি তাতে আমাৰ আগৰ পুৰণা দেৰগাঁৱতে আছিলোঁ আমি তাতে পুৰণা এঘৰ মানুহ আছে আৰু আমাৰ চিনাকি খোবালৰ তেওঁক গৈ ধৰিলোঁ তেওঁ আৰু ছাপৰ্ট কৰি দুদিনৰ পাছত মোলৈ গ'ল অফিচত ঠিক আছে বল তই যদি ভৰ্তি পেছা যদি হয় ভালেই হ'ব তাত গৈ গ'লোঁ গৈ মই ছিলেক্ট হৈ গ'লোঁ ছিলেক্ট হ'লোঁ বাছ সেইটোৱে মোৰ চুৰু আৰু দেই সেই মই একদম চুৰু সেইটোৱে মোৰ টাৰ্ণিং পইণ্ট বুলি ক'ব খুজিব টাৰ্ণিং পইণ্ট মোৰ মানে সেইটোৱে আৰু আহি খৰি হেৰালে দেউতাৰ লগত যদিও সেইটো হ'ল যিয়ে নহওক আহি মোৰ মনৰ ভাৱতটো সেইমতে মই দেৰগাঁৱতো আহিলোঁ দেৰগাঁৱত আহি মই মানে ছিলেকশ্যনো হ'লোঁ এপইণ্টমেণ্টো দি ল'লোঁ এইটো হ'ল 71ৰ ঘটনা সেই মুহূৰ্তটো মনত আছেনে কেনেকুৱা অনুভৱ হৈছিল আপোনাৰ আপোনাৰ যেন কেৰিয়াৰৰ এটা ষ্টেপ প্ৰথম ষ্টেপটো আপুনি পাৰ হ'ল ন তেতিয়াও মই মানে ভাবিছোঁ দে এতিয়াতো এইখিনি ইমানখিনিলৈতো আহিলোঁ এতিয়া আহি এতিয়া খেলা ধূলা কথা আছে না সিহঁতৰ প্ৰেক্টিছ আছে এইবিলাক চাওঁ সিহঁতি ডাঙৰ আমাৰ এটা ই আছে ষ্টেডিয়াম নামতহে ষ্টেডিয়াম খালি ডাঙৰ গ্ৰাউণ্ড আছে গ্ৰাউণ্ড আৰু এইবিলাকত প্ৰেক্টিচ কৰে কেতিয়াবা চাওঁ আৰু যেতিয়া চাকৰিটো হৈ গ'ল এপইণ্টমেণ্ট হোৱাৰ পাছত আৰু ৰেষ্ট নাই আৰু কাৰণ পিটি পেৰেড কিবা কিবি প্ৰত্যেকটো ডিউটিটো পূৰা আপোনাৰ বেচিক ট্ৰেইনিংটো পূৰা কমপ্লিট বেটেলিয়নটো কৰিব লাগিব একদম টাফ ট্ৰেইনিং কৰিলোঁ তাৰ মাজতে খেলা ধূলা হয় খেলা এটা গেম পিৰিয়ড থাকে ইভিনিং 2 বজাৰ পৰা তো কি হয় আমি গেম পিৰিয়ডত আহিব লগা গেম পিৰিয়ড কম্পালচৰি চবেই যাব লাগিব নেজানিলেও খেলিব লাগিব জানিলেও খেলিব লাগিব চব আছে আৰু তাৰপিছত কি হয় আহোঁ আমি 2 বজাত ফিল্ডলৈ ওলাই আহোঁ ফিল্ডলৈ দুটা ভাগ দুটা হৈ যায় আৰু প্ৰথম চালোঁ দ্বিতীয় চালোঁ তৃতীয় চালোঁ পাছত কি এনেকুৱা এটা সঁচা কথা কৈছোঁ মই মানে যেতিয়া মই বলটো মই পাওঁ এই ড্ৰিবলিং যেতিয়া কৰি যাওঁ নহয় কোনো এটাও ধৰিব মোক চুব নোৱাৰে মানে লগেই ধৰিব নোৱাৰে আচৰিত আৰে তো মই ভাবিছোঁ মইতো একোডাল নাজানো এই কোচিং চচিং একো কৰা নাই তো এইটো কি কথা তাৰপৰা চাই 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 তাৰপৰা এনেকুৱা হৈ গ'ল অসম বুলিতো কিছুমান প্লেয়াৰ আহি বেৰাত আহি মানে ফেঞ্চিঙত আহি চাই থাকে মোৰ খেলাবিলাক খুব চায় আৰু চাই থাকে একদম মানে সেইখিনি সময়ত আৰু সেই এই খালি সেই যেতিয়া আমি প্ৰেক্টিচ কৰোঁ এই মোৰ খেলাটোকে চাবলৈ আহে সিহঁতি মানে এই ইয়াৰ পৰা নি কিনে এই পষ্টৰ পৰা নি এইটো পষ্ট পোৱাই দিওঁগৈ এনেকুৱা একদম সঁচা দেই তাৰ পাছত মই ভাবিলোঁ অ' ইহঁতিতো ইমান চাৰ্টিফিকেট পৰ্যন্ত লৈ আহিছে চাৰ্টিফিকেট আনিছে কোনোবাই কিবা স্কুল খেলিছে কোনোবাই কিবা খেলিছে এইবোৰ চব তাতে ভুৱা তাৰমানে এই তেতিয়াও আছে এইবোৰ মোৰ একো নাই নাথিং মোৰ মই আনকি স্কুল চাৰ্টিফিকেটো মই অনা নাই সেইটো চালোঁ চাই চাই 72 লাষ্টৰ ফালে আমাৰ ই হৈ গ'ল আপোনাৰ পাছিং আউট হৈ গ'ল আমি পাছিং আউট যিটো হ'ল হোৱাৰ পাছত আমি আউট ট্ৰেকিং যি ডট কৰিব লাগে চব কৰি মেলি আৰু তাৰপাছত কি হ'ল ইণ্টাৰ ডিষ্ট্ৰিক্ট হৈ আছে গোলাঘাটত সেইটোৱে টীমে গৈ কেনে ডিব্ৰুগড়ৰ সেইটো টীমে গৈ ফাইনেল খেলিছে গোলাঘাটত ইণ্টাৰ ডিষ্ট্ৰিক্ট দেৰগাঁৱত এতিয়া সিহঁতে এখন এক্সিবিশ্যন খেলিব আহিব কাৰ লগত খেলিব ফাৰ্ষ্ট এপি বি মই এতিয়া ফাৰ্ষ্ট এপিত আছোঁ ফাৰ্ষ্ট এপিৰ লগত খেলিব বোলে তেওঁ তেতিয়া ফাৰ্ষ্ট এপি টপ আছে দেৰগাঁৱত আটাইকেইটা বেটলিয়ান ভিতৰত খেলিলে নহয় আমাৰ ই টীমৰ লগতে ফাৰ্ষ্ট এপিৰ লগত খেলিলে একদম পূৰা অৰ্ণবৰ্তকৰ মুখত পূৰা টীম আহিছে আৰু ক্লাছ টীম আৰু লাষ্টত গৈ গৈ আমি প্ৰথমে এগ'ল খালোঁ শেষত গৈ মই দিলোঁ গ'ল এটা ড্ৰ হৈ গ'ল তো সিহঁতি ভাবিছে কি আকৌ মোৰ দাদাই খেলি আছে ডিফেন্সত দেই ডিব্ৰুগড়ৰ দাদাই ডিফেন্সত খেলি আছে দুটাৰো লাগিছে একবাৰ মানে দুটা যদি একবাৰতো লাগিছে লাগি লৈ ড্ৰ হ'ল ড্ৰ হ'ল তাৰপৰা পাছতে সিহঁতি গৈছে এইটো ক'ৰ ল'ৰা এইটো কি বোলে তাৰ দাদাই ক'লে হে এইটো মোৰে ভাই হয় বোলে আৰে তাৰমানে আচৰিত খাই গৈছে আৰু মানে ইমান টাফ টীমৰ ফাৰ্ষ্ট টিভি আমিতো আৰু এটা ইউনিটৰ টীমে ড্ৰ খেলিলোঁ অঁ এইটো হৈ গ'ল আৰু সেইটো হৈ গ'ল মই তেতিয়ালৈকে মোৰ মনত একো ভাৱ অহা নাই একোৱে ভাৱ অহা নাই তো 72 পৰা একদম 71-72 পৰা মই ফাৰ্ষ্ট খেলিছোঁ অল ইণ্ডিয়া পুলিচ মিট বাৰেকপুৰ কেলকাতা প্ৰথম পুলিচ মিট
মানে অল ইন্ডিয়া পুলিশ মিট তাকে খুদিব খুজিছো আপুনি নিজে কলে যে কোনো ধৰণৰ ট্ৰেনিং নুলুৱা কৈ আপুনি খুব সুন্দৰ কৰি আপুনি প্ৰদৰ্শন কৰিবলৈ সক্ষম হল নিজে ভাল পোৱা বস্তুখিনি আপুনি দেখাবলৈ সক্ষম হল লগতে ফার্স্ট যিখন ম্যাচ প্ৰথম ম্যাচখনত আপুনি প্ৰথমটো গোল দি ড্ৰ কৰিবলৈ সক্ষম হল লগতে আপুনি আটায়ে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হল তাৰ পিছত যেতিয়া প্ৰথমখন ম্যাচ অসমৰ বাহিৰত খেলিবলৈ যাবলৈ আপুনি সুযোগ পালে সেই খবৰটো যেতিয়া প্ৰথমে পাইছিল বা টীমত আছে আপুনি বাহিৰলৈ যাব কেনেকুৱা অনুভৱ হৈছিল সেইখিনি সময়তো 72 ঘটনা এতিয়া বাহিৰলৈ যাম আৰু নাই তো এনেকুৱা লাগিছিল তাৰমানে ঘটনাটো এনেকুৱা হ'ল ধৰক আমি ডিব্ৰু আমি পাছিং আউট অলৰেডি হৈ গ'ল ডিব্ৰুগড়ৰ এক্সিবিশ্যন খেলিলোঁ তাৰ নেক্সট দুই তিনিদিনৰ পাছত তাৰমানে মোক অসম পুলিচত কল কৰিছে তাৰমানে ছিলেকশ্যনতো বছৰে বছৰে নতুন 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 প্লেয়াৰ মানে ইউনিটবিলাকৰ পৰা আনি থাকে মোৰ নাম পৰিলে মোৰ আদৰণ পৰিলে তেওঁলোক বাৰু নহ'লগৈ এনেই গৈছিল তাত মই গ'লোঁ গৈ সোমালোঁ তাতে যেতিয়া মই মানে চেণ্ট্ৰেল টীমত সোমালোঁ আৰু অসম পুলিচত আৰু ধৰক প্ৰেক্টিচেছ কৰি আছে চব ঠিকে আছে আৰু তেতিয়া আমাৰ কোচ আছিল আহিছিল নাক মহম্মদ নাকি হায়দৰাবাদৰ তেওঁ আছিল দেই খুব ভাল মানুহ আছিল বয়সস্থ মানুহ তো তেওঁ আছিল কোচ আৰু আচল কথা ক'বলৈ গ'লে তেওঁ যিদৰে মোক ইনষ্ট্ৰাকশ্যন দিছে যিদৰে মোক তেওঁ কৰিবলৈ দিছে শিকাইছে যি যি বস্তু মই 100% মই পালন কৰিছোঁ কৰিছোঁতো কৰিছোঁৱেই আকৌ এক্সট্ৰা প্ৰেক্টিচ কৰোঁ 3 ঘণ্টা ৰাতিপুৱা প্ৰেক্টিচ গ্ৰাউণ্ডত আৰু প্ৰেক্টিচটো এনেকুৱা ছাপ'জ 6টাৰ পৰা আমাৰ প্ৰেক্টিচ আছে 5:30 গৈ কিনে ফিল্ডত হাজিৰ হৈ যাওঁ আৰু যিখিনি কৰিব লগা আছে চব কৰোঁ কৰি মেলি পূৰা ছুইটিং হৈ যায় গাত তাৰপাছত আকৌ তেওঁৰ যিখিনি 3 ঘণ্টীয়াটো আছে সেইটো কৰোঁ সেইটো কৰাৰ পাছত আহোঁ কেতিয়াবা তেওঁ যিমানখিনি দেখুৱাই দিয়ে না স্কিলবিলাক তাৰপিছত টেকটিক্স টেকনিক এইবোৰ আৰু কেনেকৈ এটা বস্তুটোক তাকো মানে মডিফাই কৰিবলৈ কেনেকৈ কৰিবলৈ এইবোৰ কিন্তু মই নিজৰ দিমাগত কৰিছোঁ মানে এটা বল মই ছাপ'জ মাৰি দিলোঁ মাৰি দিয়ে সি বলটোৱে গৈ ক'ত খুন্দা খেল ক'ত কি খালে কেনেকৈ কি হ'ল সেইটো মানে মই চিন্তা কৰি বলটোতো ঢাক দিলোঁ সি আকৌ এইটো তাৰপাছত সি আছিলে তাক কিয় দিব নোৱাৰিলে মানে এনেকুৱা বস্তুখিনি মানে নিজে মানে অলপ চিন্তা কৰি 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 কেলকুলেশ্যনখিনি নিজে কৰি লওঁ এতিয়া থাৰ্ড মেন ৱাল যিটো ইয়াত কৰে এতিয়া সেইবিলাক ওলাইছে লাহে লাহে কিন্তু মই থাৰ্ড মেন ৱাল মই আজি সেই তেতিয়াৰ পৰা মই খেলি আহিছোঁ কিন্তু মোৰ লগত যিকেইটা খেলে সিহঁতেই জানে যে মই কি কৰিম এতিয়া বস্তুটো এতিয়া ছাপ'জ ধৰক ৱাল খেলিব গ'লে মই এজনক দেখিলোঁ মই গুচি গ'লোঁ সিজনে কৰি দিয়ে ক্ৰছ কৰি দিয়ে লৈ যাম কিন্তু মই আমি এনেকৈ কৰিছিলোঁ ইয়াত থাকোঁতে পুলিচত থাকোঁতে ছাপ'জ ধৰক 3 ট্ৰেংগল হৈ যায় ট্ৰেংগল হ'লে মানে এতিয়া ছাপ'জ এজনটো আপোনাৰ অপজিট এজনটো প্লেয়াৰ থাকিবই তো ৱাল কৰিব মত তো ই কি কৰে ব্লক কৰিব বিচাৰে তাৰ নেক্সট কি কৰে নেক্সট মই সি জানে যে মই যদি বলটো দিম তো মই তাৰ লেফ্ট বা ৰাইট ওলাই গুচি যাম তো সিটো মোক চাৰ্জিং কৰিব কিন্তু নহয় আমাৰ এনেকুৱা আছিল মই যে ৱাল কৰিম ই জানে যে ই নল'ব বলটো ই বেলেগক ক'ত দিব লাগে ই জানে কিন্তু বেলেগ এটা সিফালে ৰেডি হৈ থাকে তাকহে দিব তেতিয়াহে মই গ'লটো সি আকৌ বেলেগ এটা কৰি মোক বলটো বনাব আমাৰ বস্তু কিছুমান তেনেকুৱা আছিলে থাৰ্ড মেন ৱালটো না আৰু আপুনি যি যে ক'লে বাহিৰলৈ যাবলৈ সুযোগ যেতিয়া পাইছিল খেলিবলৈ যেতিয়া গৈছিল প্ৰথমখন মেটচত আপুনি ক'লে হায়দৰাবাদৰ যিগৰাকী প্ৰশিক্ষক আছিলে খুব সুন্দৰকৈ তেওঁ টিপছ দিছিল আপোনাক টেকটিক্স কিছুমান দিছিল আৰু আপুনি নিজেও 100% সেই সকলোবোৰ কথা তেওঁ মানি লৈছিলে এক্সট্ৰা প্ৰেক্টিছো কৰিছিল কিন্তু আন ৰাষ্ট্ৰীয় মানৰ খেলুৱৈসকলৰ পৰা আপুনি যেতিয়া প্ৰথমে খেলিব গৈছিল কি কি শিকিবলৈ সক্ষম হৈছিল তেওঁলোকৰ খেলাৰ টেকনিক কেনেকুৱা আছিলে বা তেওঁতকৈ আপুনি কি ধৰণে আপুনি বেলেগ আছিল ধৰক ব্যতিক্ৰম আছিল তেওঁলোকৰ পৰা কি অনুভৱ কৰিছিল আপুনি আপোনাৰ দিনৰ সেই সময়ৰ খেলুৱৈসকলৰ কথা কৈছোঁ সেই সময় বিশেষকৈ এতিয়া ধৰক মই আমাৰ ভাৰতবৰ্ষৰে কথা দুজনমানৰ ক'ম বাৰু এতিয়া চাবলৈ গ'লে চাওক মই যেতিয়া বাহিৰলৈ গৈছিলোঁ খেলিবলৈ তো সেইটো সময়ত আমাৰ যিটো ইণ্ডিয়াৰ পৰা যিটো টীম গৈছিলোঁ আমি মানে খুব ভাল টীম আছিল আৰু সেই সময়ত মানে এনেকুৱা এতিয়া ইণ্ডিয়ান কোচৰ যি আছে সুখবিন্দৰ আছিলে তাৰপিছত এই ডিফেন্সৰ আছিলে বান্দিয়াহেতি আছিলে বিশেষকৈ মই হাফ আৰু ফৰৱাৰ্ডাৰখিনিৰ কথা ক'ম গৌতম সৰকাৰ আছিল হাবিব আছিল এইফালে সুভাষ ভৌমিক আছিল ইন্দৰ সিং আছিল হৰজিন্দৰ সিং আছিল আকবৰ আছিল মই আছিলোঁ
মানে যিটো ফৰৱাৰ্ডত লাইন যিটো গৈছিল মানে তেওঁলোকৰ পৰা মই বহুতখিনি দেখিছোঁ, বহুতখিনি চালোঁ। বিশেষকৈ গৌতম চৰকাৰ তেওঁৰ নিচিনা হাফ মানে মই লিংকমেন মই দেখা নাই এতিয়ালৈকে। মানুহজন অলপ চাপৰ কৰি কিন্তু ইমান ধুনীয়া, ইমান স্কিল আৰু ফুটৱৰ্ক ইমান ভাল। তাৰপাছত আপোনাৰ ডিষ্ট্ৰিবিউশ্যনবিলাক না মানে এনেই উঠাই উঠাই দিয়া নিচিনা, মানে ক'বলৈ গ'লে আৰু এইটো এনেকৈ দিয়ে যে তেনেকুৱা তেওঁ ভৰিৰ কামবিলাক আছিল, মানে ইমান ভাল লাগিছিল। সুভাষ ভৌমিকে যেতিয়া ডিফেন্স ফালি যাব নহয় আপুনি মানে ক'ব মানিব লাগিব। মগন সিং মই সেই মই 72 যেতিয়া ই যাব লাগে 74 যেতিয়া যাব আছিল তেহৰাণ, মইতো ষ্টেণ্ড বাইত থাকি গ'লোঁ। সেই বছৰ মগন সিং কেপ্টেইন হৈ গৈছে, মগন সিঙে এটা গ'ল দিছিল তাত। হ'ব মগন সিঙে যেতিয়া খেলিব, মগন সিঙৰ যিটো মানে উইথ বল, মগন সিঙৰ যিটো হেডিং আজিলৈকে ইণ্ডিয়াত নাই। চবেই কয় সাবিৰ আলী, কিন্তু মই কওঁ মগন সিঙৰ নিচিনা হেডাৰ আজিলৈকে ইণ্ডিয়াত মই দেখা নাই। অৱশ্যে সাবিৰ আলীও বেয়া নহয়, সাবিৰ আলী ভালেই, কিন্তু তেওঁ সাবিৰ আলীতকৈ বেটাৰ আছিল মগন সিং। ইন্দৰ সিঙৰ আপোনাৰ যিটো জিগজাগ কৰি যাব, বল লৈ যাব, ভাবিব নোৱাৰোঁ আপোনাক। সি যেতিয়া বল লৈ কিনে যেতিয়া আউট পৰাৰ ভিতৰত সোমাব, যেতিয়া ডজিংবিলাক কৰিব নে, দুই তিনিটা প্লেয়াৰ সি পেলাই দিয়ে মাটিত, এনেকুৱা আছিল। সঁচা কথা কৈছোঁ, মানে তেওঁলোকক মই বহুত অনুসৰণ কৰিছোঁ যে চাওঁ তেওঁ যাওঁতে এতিয়া বস্তুটো না কোনফালে ডজ দিয়ে, কোনফালে যায়, কোনফালে মানে ই কৰে না, মানে এনেকুৱা আছিল। গতিকে মই তেওঁলোকক মই বহুত অনুসৰণ, তেওঁলোকক মই গুৰু মানিছোঁ। অৱশ্যে একেলগে গৈছোঁ খেলিবলৈ, তথাপিও গুৰু মানিছোঁ। আৰু এই সময়ত সবচে কম বয়সীয়া মই আছিলোঁ, যিবছৰ ইণ্ডোনেছিয়াত গৈছিলোঁ, তো মই তেওঁলোকক চাইছোঁ। গতিকে তেওঁলোকক বহুত অনুসৰণ কৰিছোঁ, যেনেকৈ আপোনাৰ ড্ৰিবলিং বল লৈ যোৱাটো না, আৰু চেষ্ট ৰিবিডিং যিটো চেষ্টত বল দিলে না। ইয়াত আমাৰ ইয়াত দেখিছোঁ বহুতে চেষ্টত কিছুমান ৰিচিভিং কৰে, বহুত ভুল থাকে কিছুমান। এতিয়া চাপ'জ কিছুমান চেষ্ট ৰিচিভিং এনেকুৱা আছে, আমি যেতিয়া বলটো আহিব পৰা, আমি বলৰ সদায় তাৰ লেবেল চাব লাগিব, সি কেনেকৈ আহিছে, সি এনেকৈ আহিছে নে এনেকৈ আহিছে না, মানে কেবা মানে বহুত কিছুমান ইয়াত আহেতো বলবিলাক, তো সেইবোৰ চাইহে কৰিবলৈ। এতিয়া ধৰক কিছুমানে বলটো আহিলে ষ্ট্ৰেট কৰি কিনে ওপৰত লয়, এইটোত লছ আছে। কি কাৰণে লছ আছে, টাইম ৱেষ্ট কৰি দিয়ে। আৰু কিন্তু যিবিলাক পেৰেলেল আহি যায় দেখিছে, কিছুমানে চাইড কৰি দিয়ে, কিছুমানে ই কৰে খুব ধুনীয়া কেনে আগলৈ কাৰোবাক পাছ দিবলৈ বিচাৰে, এইবোৰ একচুৱেলি ভুল। আৰু বলটো সদায় আহিলে লয় জাষ্ট পেলাব লাগে, কি কৰে পেলাই দিলে লগে লগে শ্বুটিং কৰিব পাৰে, এনেকুৱা বস্তু আছে। আৰু কেতিয়াবা কি হয়, বলটো যেতিয়া আহে বলটো চেষ্টত লৈ বেক চাইড লয়, খালি মানুহটো টাৰ্ণহে ল'ব লাগে, পিছফালে পেলাই ল'ব পাৰে, মানে এনেকুৱা কিছুমান টেকনিক কিছুমান, এইবোৰ চব নিজে বনোৱা, এইবোৰ কোনেও শিকোৱা নহয় বা এই নহয়, এইটো নিজে মানে ভাবি চিন্তি মানে চিন্তা কৰিলে গম পাই যায়। মই সেই তেনেকুৱা আৰু। এসত্তৰ বাসত্তৰ চনৰ পৰা আপুনি লাহেকৈ আপুনি প্ৰত্যেকটো দলত থকা হ'ল, খুব উজ্জীৱিত প্ৰদৰ্শন দাঙি ধৰিবলৈ সক্ষম হ'ল আপুনি প্ৰত্যেকটো প্ৰতিযোগিতাত। আপোনাৰ জীৱনত বিভিন্ন ধৰণৰ খেলুৱৈৰ প্ৰভাৱ পৰিবলৈ ধৰিলে আগশাৰী খেলুৱৈসকলৰ। তাৰ পাছত যি ধৰণে আপোনাক ৰাইজে আঁকোৱালি ল'লে, অসমৰ ৰাইজে তথা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত থকা ৰাইজে নতুনকৈ জানিবলৈ নাম এটা তেওঁলোকে পালে, গিলবাৰ্টছন চাংমা, দেই নতুন ল'ৰা, কম বয়সীয়া ল'ৰা, খুব সুন্দৰ তেওঁৰ মানে এক আলোড়ন সৃষ্টি কৰিবলৈ সক্ষম হৈছে। তেতিয়া কেনেকুৱা অনুভৱ হৈছিল, কেনেকুৱা লাগে, ভাল লাগিছিলে নিশ্চিতকৈ, ভালেই লাগিব, খুব ভাল লাগিছিল, ফূৰ্তি লাগিছিল, ভয়ো লাগিছিল। আপোনাৰ ঘৰত কেনেকুৱা ধৰণৰ এক পৰিৱেশ বিৰাজ কৰিছিল সেই সময়ত, মা দেউতা বা আপুনি নিজে কৈছে আপোনাৰ ককাইদেউ খেলিছিলে ডিব্ৰুগড় দলৰ হৈ, একেখন মেটচত আপোনালোকে মুখামুখিও হৈছিলে ইজনে সিজনৰ, কেনেকুৱা ধৰণৰ এক পৰিৱেশ আছিলে তেতিয়া ঘৰত? পৰিৱেশ মানে আৰু ক'ব নোৱাৰা পৰিৱেশ আৰু, মানে এনেকুৱা আৰু, কি বুলি ক'ম নে, ক'ব নোৱাৰা পৰিৱেশ। আৰু মোৰ ভালো লাগিছিল, এতিয়া মই তেতিয়া অনুভৱ কৰিছিলোঁ, এতিয়াতো হোৱাটোতো আহিলোঁ অসম পুলিচত, বাহিৰতো খেলিব গ'লোঁ, ষ্টেটো যাম, এতিয়া মোৰ সেই পাৰফৰ্মেঞ্চটো মোৰ ভয় লাগিছিল মনত, মানে এতিয়া মই এইখিনি প্ৰেচাৰ ফিল কৰিছিলোঁ, মই এতিয়া আহিলোঁ হয়, কিন্তু মই তথাপিও দেই মই ভাবিলোঁ, মই নিজকে মনত ভাবোঁ এই গোটেইখিনিৰ ভিতৰত মই আটাইতকৈ নোৱাৰা, মই এনেকুৱা অনুভৱ এটা হয় মোৰ মনত দেই। এতিয়া মই এইটো নহয় যে মই এতিয়া চবচে ই আৰু হিৰো, মই এটা এনেকুৱা নহয় মোৰ মনত, মানে এনেকুৱা এটা ভাৱ এটা হয়, কিন্তু যেতিয়া ফিল্ডত নামি যোৱাৰ পাছত আৰু উপায় নাই আৰু, মই খালি খেলাটোহে গম পাওঁ, বলটোহে চাওঁ, মই অন্য কাকো নাচাওঁ। আৰু মই সঁচা কথা কৈছোঁ, আজিলৈকে মোৰ ৰেকৰ্ড নাই এনেকুৱাক মই ৰেফাৰীক উভতি ধৰা, আন নালাগে মই ৰেফাৰীক হেল্পহে কৰোঁ,
যিমান ক'ৰবাত যদি দেখিছোঁ তো এতিয়া গণ্ডগোল হ'বলৈ এই সময় হৈছে আৰু মই বহুত সহায় কৰিলোঁ মই বহুত সহায় কৰি কাৰণে কোনো ৰেফাৰী আজিলৈকে ক'ব নোৱাৰে আৰু মই যেতিয়া ফিল্ডত থাকিম তো কেতিয়া ফাইনেল খেলত হ'লেও ৰেফাৰী যিজন থাকে মেইন যিজন মেডেলত থাকিব তেওঁ আগেয়ে কয় গিলবাৰ্ট চাবা দেই বোলো হ'ব আপুনি চিন্তা নকৰে মোৰ পৰা মোটামুটি মোৰ ফিল্ড ইয়াৰ পৰা একো নহয় অলপ হাতাহাতি হ'ব পাৰোঁ সেইটো একো নাই বাকী বেছি চিন্তা কৰিবলগীয়া একো নাই আপোনালোকৰ দিনত যেতিয়া খেলসমূহ যিসকল দৰ্শকে দেখিছিলে যিসকলে নেহৰু ষ্টেডিয়ামত প্ৰত্যক্ষ কৰিছিল খেলসমূহ তেতিয়া এটা কথা অনুভৱ কৰা হৈছে যে সেই সময়ত আপোনালোকৰ কিন্তু এটা টি শ্বাৰ্টৰ কাৰণে চিন্তা কৰিব লগা হয় এযোৰ ভাল বুট আপোনালোকে হয়তো অনাব লগা হয় কলিকতাৰ পৰা নহয় জানো অসমত সেই সময়ত উপলব্ধ নাছিলে এই এইবোৰ বস্তু পাবলৈ নাই কিন্তু আজিৰ দিনত সলনি হৈছে সকলো সলনি হৈছে আজিৰ দিনত খুব সুন্দৰ উন্নত মানৰ বুট পিন্ধিবলৈ পাইছে ফুটবল খেলুৱৈসকলে এটা নামী দামী টি শ্বাৰ্ট তেওঁলোকে নিজৰ নাম লিখা থাকে কেনেকুৱা অনুভৱ হয় এতিয়া অনুভৱ মানে কি বুলি ক'ম না এতিয়া চাওক আমি জাৰ্চি নম্বৰ 10 সদায় পৰিধান কৰিছিলোঁ জাৰ্চি নম্বৰ 10 আপোনাৰ কিবা বিশেষত্ব আছিল নেকি যে নে 10 নম্বৰটো খুব ভাল পাইছিলে 10 নম্বৰ জাৰ্চি বিশেষত্ব পেলে বাস মই ইমেটোৱে জানো আৰু পেলে 10 নম্বৰ জাৰ্চি এতিয়া মেইন যিজন মানে ষ্ট্ৰাইকাৰ থাকিব তেওঁ চাব আপুনি 10 নম্বৰ জাৰ্চি এইটোৱে আৰু ভাবনা অন্য একো নাই আচ্ছা এতিয়া মোৰ বুটৰ কথালৈ হয় অৱশ্যে মনত ফিল কৰোঁ না আমাৰ দিনত কিয় এইবিলাক নহ'ল বিভিন্ন ধৰণৰ আজিকালি দেখিছোঁ আমাৰ যিটো হোম মেডবিলাক আজিকালি প্ৰায় কোনেও মানে পিন্ধিবই নিবিচাৰে ব্যৱহাৰ কৰিবই নিবিচাৰে খালি চাব যে ইম্পৰ্টেড ইম্পৰ্টেড তেওঁলোকে চায় আৰু ঠিক তেওঁতে আৰু ক'তনো ইমান পইচা পায় ঠিক তেনেকৈ পিন্ধি খেলেও ঠিক আছে বাৰু খেলিব লাগে বেয়া পোৱাৰ কথা নহয় এইটো কোনোবাই পাৰিছে কিনিছে খেলিছে ঠিকে আছে কিন্তু খেলাটো যদি তেনেকুৱা হৈ হয় কৰিব পাৰে মই বৰ ভাল পালোঁ মোৰ ফিলিংছ দেই খুব আছে এতিয়া যে আজিৰ দিনত খেলুৱৈসকলে আপোনালোকৰ দৰে প্ৰদৰ্শন তেওঁলোকে দাঙি ধৰিবলৈ সক্ষম হোৱা নাই যদিও ইমান টেকনিকেলি আজিকালি চাউণ্ড ফিটনেছে হওক বা যি আমি এযোৰ বুটৰ কথাই ক'লোঁ বা এটা টি শ্বাৰ্ট এটা জাৰ্চি কথাই ক'লোঁ কিন্তু তেওঁলোকে এতিয়াও সেই উন্নত প্ৰদৰ্শন তেওঁলোকে দাঙি ধৰিবলৈ সক্ষম হোৱা নাই কি কৰাটো উচিত আমাৰ খেলুৱৈসকলে বিশেষকৈ ফুটবলাৰসকলৰ কথা কৈছোঁ মই এতিয়া চাওক বিশেষকৈ আমাৰ মই ভাৰতবৰ্ষৰ কথা বাদ দিছোঁ অসমৰ কথাই চাইছোঁ অসমত প্ৰত্যেকেই কয় যে আজিকালি কিয় মানুহ নহয় কিবা টিভি ওলোৱাৰ কাৰণে নহয় নেকি বা বিভিন্ন ধৰণৰ কথা কয় আৰু দেই যে আজিকালি খেলা চাবলৈ কোনো নাহে টিভি ওলাইছে এনেকুৱা তেনেকুৱা বহুত ধৰণৰ বিভিন্ন ধৰণৰ কথা কয় আৰু মই ভাবোঁ এইটো দায়িত্ব ফুল দায়িত্ব খেলুৱৈখিনিৰ ওপৰত খেলুৱৈৰ ওপৰতে ডিপেণ্ড কৰে মই প্লেয়াৰ মই এটা যদি আপুনি কিবা এটা বস্তু মোৰ পৰা দেখিছে তাৰ এইটো বস্তু ভাল সেই বস্তুটো মই আপোনাক যদি দেখাব পাৰোঁ গ্ৰাউণ্ডত আপুনি কিয় নাহিব বুজিছে কথাটো টীম গেম হয় 11টা প্লেয়াৰ সমান নহয় নাজানো তাৰ ভিতৰততো 3-4জন হ'লেও 2-1জন হ'লেওতো ভাল ধৰক গেম মেকাৰ থাকে না বিভিন্ন ধৰণৰ তেওঁলোকৰ টেকনিক বা দেখাব পৰা ইয়ে থাকে গতিকে এই বস্তুটো খেলুৱৈসকলৰ ওপৰতে ডিপেণ্ড কৰে আৰু এটা কথা তেওঁলোকৰ এতিয়া চাওক আপুনি এটা এটা ডিষ্ট্ৰিক্টবিলাকতে কিমান কোচিং কেম্পবিলাক আছে গুৱাহাটীতে নাই কমেও এতিয়া 15-20টামান আছেগৈ আনি কোচিং কেম্প গলিয়ে গলিয়ে আছে তেওঁলোকে ভাবে আমি এটা কোচিং কেম্প খুলিছোঁ আহিবি প্ৰেক্টিছ কৰিবৰ কাৰণে সেইটো সিমানতে ভাবিলে নহ'ব আন্তঃগণ্ডিনবিলাক বস্তুটো মুখেৰে কয় ইয়াত কামেদি একো নকৰে মই যি দেখিছোঁ গতিকে তেওঁলোকে প্ৰথমে প্লেয়াৰক এক নম্বৰ কথাটো ডিচিপ্লিনটো শিকাব লাগিব প্ৰথম কথা হ'ল ডিচিপ্লিন ডিচিপ্লিনটো ক'ত তেওঁলোকে বাহিৰত লাগে যিয়ে নকৰক ফিল্ডৰ ভিতৰত ডিচিপ্লিনটো লাগিব যদি ফিল্ডৰ গ্ৰাউণ্ড সেই 100 মিটাৰ 80 মিটাৰ ভিতৰত যদি ডিচিপ্লিনটো ভাল কৰি ৰাখিব জানে নহয় নিশ্চয় মানুহৰ পৰা তেওঁলোকে খেলাৰ সময়খিনি প্ৰেক্টিছৰ সময়খিনি লাগে আধা ঘণ্টাই প্ৰেক্টিছ কৰক পুৰা বা হৃদয়েৰে প্ৰেক্টিছটো কৰিব লাগিব বলটো আহিছে মাৰি দিছোঁ সিফালে কৈছে কিবা এটা আহি গৈছে সিফালে বেলেগ কিবা এটা কৰি আছে এইবোৰ কৰিলে কেতিয়াও নহ'ব টীম গেম ফুটবলটো এইটো হ'ল টীম গেম হয় টীমৰ কাৰণে প্ৰেক্টিছ হৈছে সমজুৱাৰ প্ৰেক্টিছ হৈছে এইটো কোনো ইণ্ডিভিজুৱেল প্ৰেক্টিছ নহয় অকলে অকলে কৰিবলৈ গতিকে টীমৰ লগত পুৰা সংগতিটো ৰাখিব লাগিব আৰু তেওঁলোকে যিটো কৈছে শিকাই দিব যিবিলাক শিকায়
আখৰে আখৰে পালন কৰিব লাগিব, কোচে গৈ কেতিয়াও গৈ ফিল্ডত নেখেলে সেইটো কৰিব লাগিব। আৰু তেওঁলোকে কিছুমান বস্তু বিশেষকৈ তেওঁলোকে ফুটৱৰ্কটো বহুত ইম্প্ৰুভ কৰিলে, ফুটৱৰ্কটো বহুত ইম্প্ৰুভ কৰিব লাগিব। আৰু এটা খেলত গেমখন খেলি আছে, খুব ধৰক আপোনাৰ একদম এক্সাইটিং গেম এখন খেলি আছে না, এটা মিছ পাছেই আপোনাক গোটেই বৰবাদ কৰি দিয়ে। আপুনি মই বেছি কথা নকওঁ, আপোনাক নেপাল আৰু ইণ্ডিয়াৰ মেচটো আপুনি মন কৰিছে, সিহঁতি এটা গ'ল দিলে হলিৰামে, তাকো পেনাল্টিত দিছে, পেনাল্টিত কৰি কিনে ইমান আনন্দ উল্লাস কৰিব তাৰ দৰকাৰ নাছিলে, একদম লৰ মাৰি আহি কৌচ একদম নাপায় সেইটো কৰিবৰ কাৰণে। তোমাৰ গেম শুরু হৈছে, তাকো পেনাল্টিত গেম দিছ, গেম গ'লটো দিছ, ইমান উৎপাত কৰাৰ কোনো প্ৰয়োজন নাছিল। ঠিক আছে, কৰ, যিটো এটা সীমিত এটা আছে না নিজৰ, এই খেলা শেষ হোৱা নাই, 10 মিনিটহে খেলা গৈছে আৰু 80 মিনিট খেলা আছে। দুচৰা কথা হ'ল, তেওঁলোকে ছেকেণ্ড গেম ফাৰ্ষ্ট এইটো ড্ৰ কৰি ছেকেণ্ড গেমটো তেওঁলোকৰ নিজৰ দুখত গেমটো খোৱালে, এটা মিছ পাৰ্টৰ কাৰণে গ'লটো দি কেনে নেপালে ট্ৰফি লৈ গুচি গ'লগৈ। চাওক, এটা কাউণ্টাৰ এটেকতে গ'লটো লৈ কেনে গুচি গ'লগৈ নেপালে। গতিকে মই প্লেয়াৰসকলক মই কৈ আছোঁ, তেওঁলোকে এইখিনি কাম কৰক। আৰু সেই ফুটৱৰ্কৰ কথাটো ক'লোঁ, এতিয়া চাব মই এটা কথা কওঁ, এতিয়া মই যেতিয়া সৰু থাকোঁতে এই যিটো জেলৰ ৱালত যে পাছ দিছিলোঁ ৱালক, ৱালে কেতিয়াও মিছা কথা নকয়, মিছ পাছ নিদিয়ে কেতিয়াও, মই বলটো য'ত মাৰিম সি মোক সি য'ত যাব লাগে তাতেহে যাব, সি এনেকুৱা এটা মানে কনফিডেঞ্চ থাকিব লাগিব প্লেয়াৰখিনিৰ না। তো মই ভাবো নিশ্চয়। আৰু আমাৰ প্লেয়াৰবিলাকৰ বিশেষকৈ স্প্ৰিণ্ট, শ্বৰ্ট স্প্ৰিণ্টটো নাই, উইথ বল তেওঁলোকৰ স্প্ৰিণ্ট নাই। মই এটা থ্ৰু পাছ দিলোঁ, পেনিট্ৰেট এটা দিলোঁ, ধৰক সেইটো বল ধৰিবলৈ তাৰ মানে সামৰ্থ্য নাই, যিটো স্পীডত যাব লাগিব। এইবিলাক কাৰণে কিছুমান অলপ ভুল কিছুমান আছে, এইবোৰ বস্তু যদি সব ঠিক কৰি লয় মই ভাবোঁ অসমত প্লেয়াৰ আৰু ভাল প্লেয়াৰ হ'ব, আৰু মানুহ হ'ব। আছে গাঁও কিছুমান আছে, নথকা নহয়, আৰু যিবিলাকৰ আছে সময় পায় কিন্তু তেওঁলোকক দেখাই দিয়া মানুহ নাই, তেওঁলোকক আনি ক'ৰবাতে ৰাস্তা দেখাই দিয়া মানুহ নাই।